নমস্কাৰ ফ্ৰেণ্ডসকল, আই জে টেকনিকেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডসকল, আজিও আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ফ্ৰেণ্ডসকল ইম্পৰ্টেণ্ট এটা ভিডিঅ' লৈ আহিছোঁ। চ' ফ্ৰেণ্ডসকল, ভিডিঅ'টো আপোনালোকে ক'তো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। ফ্ৰেণ্ডসকল, আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ফ্ৰেণ্ডসকল ইম্পৰ্টেণ্ট হ'ব। ফ্ৰেণ্ডসকল, আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক দেখুৱাম যে আপোনালোকে কেনেকৈ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ নতুন লিষ্টত আপোনাৰ নাম আহিছেনে নাই আপোনালোকে কেনেকৈ চেক কৰিব। ফ্ৰেণ্ডসকল, আপোনালোকে অতি সহজতে নিজৰ মোবাইলত আপোনালোকৰ নাম চেক কৰিব পাৰে। আৰু এটা কথা ফ্ৰেণ্ডসকল, যিহেতু বৰ্তমান নতুন গড়ৰ কাৰণে আবেদন প্ৰক্ৰিয়া চলি আছে, আপোনালোকে ফ্ৰেণ্ডসকল কেনেকৈ আবেদন কৰিব সেইটোৰ ওপৰত মই অলৰেডি এটা ভিডিঅ' মোৰ চেনেলত আপলোড কৰি থৈছোঁ। তো ফ্ৰেণ্ডসকল, আপোনালোকে সেই ভিডিঅ'টো গৈ চাব পাৰে, বা ফ্ৰেণ্ডসকল সেই ভিডিঅ'টোৰ লিংক মই আপোনালোক প্ৰভাইড কৰি দিম। ফ্ৰেণ্ডসকল, আপোনালোকে ডেছক্ৰিপশ্যনৰ পৰা গৈ সেই ভিডিঅ'টো আপোনালোকে চাই ল'ব। বা ফ্ৰেণ্ডসকল, যদি আপোনালোকে নতুন গড়ৰ কাৰণে কেনেকৈ আবেদন কৰিব আপোনালোকৰ অধিক জানিবলগীয়া থাকে, তেন্তে ফ্ৰেণ্ডসকল আপোনালোকে আপোনালোকৰ পঞ্চায়তৰ মেম্বাৰৰ লগত যোগাযোগ কৰিব পাৰে। এতিয়া ফ্ৰেণ্ডসকল মই আপোনালোকক দেখুৱাম যে পূৰ্বতে যিসকল লোকে আবেদন কৰিছিল তেওঁলোকৰ ফ্ৰেণ্ডসকল এতিয়া নতুন লিষ্টত নাম আহিছেনে নাই। ফ্ৰেণ্ডসকল, যদি আপুনি পূৰ্বতে ফ্ৰেণ্ডসকল আবেদন কৰিছিল নতুন গড়ৰ কাৰণে আপোনালোকে আবেদন কৰিছিল, তেন্তে ফ্ৰেণ্ডসকল আপোনালোকে আজিৰ এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক, আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেণ্ট হ'ব। তো ফ্ৰেণ্ডসকল, প্ৰথমতে আপোনালোকে কি কৰিব, আপোনালোকৰ মোবাইলত থকা ক্ৰম ব্ৰাউজাৰটো আপোনালোকে অ'পেন কৰি ল'ব। ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে চাৰ্চ বাৰত টাইপ কৰি দিব PMAYG.NIC.IN। তো ফ্ৰেণ্ডসকল মই ইয়াত চাৰ্চ কৰি আছোঁ। তো ফ্ৰেণ্ডসকল, ইয়াত আপোনালোকে দেখিবলৈ পাইছে মিনিষ্ট্ৰী অফ ৰুৰেল ডেভেলপমেণ্ট প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ। তো ফ্ৰেণ্ডসকল আপোনালোকে এতিয়া থ্ৰী ডটত ক্লিক কৰিব। থ্ৰী ডটত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে পেজটো ডেস্কটপ চাইড কৰি ল'ব। পেজটো ডাঙৰকৈ আহিব, ফ্ৰেণ্ডসকল আপোনালোকৰ সুবিধা হ'ব। আৰু ফ্ৰেণ্ডসকল, এই পেজৰ লিংকটো ফ্ৰেণ্ডসকল মই আপোনালোকৰ ডেছক্ৰিপশ্যনত প্ৰভাইড কৰি দিম। ফ্ৰেণ্ডসকল আপোনালোকে ডেছক্ৰিপশ্যনৰ পৰা ডাইৰেক্ট এইটো পেজত আহিব পাৰে। তো ফ্ৰেণ্ডসকল, এতিয়া কথাটো হ'ল আপোনালোকে যেতিয়া এইটো পেজত আহি যাব, অহাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত দেখিবলৈ পাইছে আৱাজ চফ্ট। তো ফ্ৰেণ্ডসকল আপোনালোকে চিম্পলি হিচাপত এইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত দেখিবলৈ পাইছে ডাটা এণ্ট্ৰি ৰিপৰ্টছ। তো ফ্ৰেণ্ডসকল আপোনালোকে ৰিপৰ্টত আপোনালোকে ক্লিক কৰিব। ৰিপৰ্টত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে আকৌ এনেকুৱা আহিব। তাৰপিছত ফ্ৰেণ্ডসকল আপোনালোকে তললৈ স্ক্ৰল কৰিব লাগিব। ইয়াত আপোনালোকে এড দেখিবলৈ পাইছে ফিজিকেল প্ৰগ্ৰেছ ৰিপৰ্ট। আপোনালোক ফ্ৰেণ্ডসকল একদম তললৈ আহিব, স্ক্ৰল কৰি একদম লাষ্টত আপোনালোকে দেখিবলৈ পাব ইয়াত বেনিফিচিয়াৰী ডিটেইলছ ফৰ ভেৰিফিকেশ্যন। ইয়াত আপোনালোকে দেখিবলৈ পাইছে এইচত। তো ফ্ৰেণ্ডসকল এইটোত আপোনালোকে চিম্পলি হিচাপত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে ছিলেক্ট ফিল্টাৰ্ছ। তো ফ্ৰেণ্ডসকল ছিলেকশ্যন ফিল্টাৰ্ছ ইয়াত দেখিবলৈ পাইছে। প্ৰথমতে ফ্ৰেণ্ডসকল আপোনালোকে ছিলেক্ট কৰি ল'ব আপোনালোকৰ ফ্ৰেণ্ডসকল ৰাজ্য ছিলেক্ট কৰি ল'ব। ইয়াত আপোনালোকে অসম ছিলেক্ট কৰি ল'ব। তাৰপিছত ফ্ৰেণ্ডসকল আপোনালোকে আকৌ ছিলেক্ট কৰিব লাগিব ফ্ৰেণ্ডসকল আপোনালোকৰ ডিষ্ট্ৰিক্ট যোনটো হয়, আপোনালোকে ফ্ৰেণ্ডসকল আপোনালোকৰ ডিষ্ট্ৰিক্টটো আপোনালোকে ছিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰাৰ পিছত ফ্ৰেণ্ডসকল ইয়াৰ পৰা আপোনালোকে আপোনালোকৰ উন্নয়ন খণ্ডটো আপোনালোকে ছিলেক্ট কৰি ল'ব। ছিলেক্ট কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে আকৌ ছিলেক্ট কৰিব লাগিব আপোনালোকৰ ফ্ৰেণ্ডসকল পঞ্চায়তৰ নামটো আপোনালোকে ছিলেক্ট কৰি ল'ব। আপোনালোকৰ যোনটো পঞ্চায়ত হয়, যোনখন পঞ্চায়ত হয়, আপোনালোকে আপোনালোকৰ পঞ্চায়তৰ নামটো ছিলেক্ট কৰি ল'ব। ছিলেক্ট কৰাৰ পিছত ফ্ৰেণ্ডসকল এতিয়া আপোনালোকে স্কিম ছিলেক্ট কৰিব লাগে। চ' ফ্ৰেণ্ডসকল আমি এতিয়া প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ, আমি ফ্ৰেণ্ডসকল এইটো নাম্বাৰ ওৱানৰটো আমি ছিলেক্ট কৰি ল'ম। এতিয়া ফ্ৰেণ্ডসকল ছিলেক্ট কৰাৰ পিছত ইয়াত আপোনালোকৰ ওচৰত ফ্ৰেণ্ডসকল এটা ডিজিট, আপোনালোকে ফ্ৰেণ্ডসকল এইটো প্লাছ কৰিব লাগিব, আপোনালোকৰ মাইনাছো আহিব পাৰে। ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত প্লাছ কৰি বহুৱাই দিব। তো ফ্ৰেণ্ডসকল ছাবমিটত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে অলপ তললৈ স্ক্ৰল কৰি আহিব। তললৈ স্ক্ৰল কৰি হোৱাৰ পিছত ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে সম্পূৰ্ণ ফ্ৰেণ্ডসকল নতুন গড়ৰ লিষ্টখন আহি গ'ল। ফ্ৰেণ্ডসকল যদি আপোনালোকে আগতে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ কাৰণে নতুন গড়ৰ কাৰণে ফ্ৰেণ্ডসকল আপোনালোকে আবেদন কৰিছিল, চ' ফ্ৰেণ্ডসকল এনেকৈ আপোনালোকে চিম্পলি হিচাপত ষ্টেপ বাই ষ্টেপ ফ'ল' কৰি ফ্ৰেণ্ডসকল আপোনালোকে এনেকৈ নতুন লিষ্টত আপোনাৰ নাম আহিছেনে নাই আপোনালোকে চেক কৰিব পাৰে। তো ফ্ৰেণ্ডসকল এইখন হৈছে ভেৰিফিকেশ্যন তালিকা হয়, ভেৰিফিকেশ্যন লিষ্ট হয়। যদি ফ্ৰেণ্ডসকল তেওঁলোকৰ ফ্ৰেণ্ডসকল ভেৰিফিকেশ্যন বাকী আছে, ভেৰিফিকেশ্যন হোৱাৰ পিছত ফ্ৰেণ্ডসকল গড়ৰ টকা তেওঁলোকে লাভ কৰিব, তেওঁলোকে গড়ৰ টকা, তেওঁলোকৰ গড়ৰ টকা সোমাব। তো ফ্ৰেণ্ডসকল আপোনালোকে নিশ্চয় বুজি পালে ফ্ৰেণ্ডসকল এনেকৈ আপোনালোকে ষ্টেপ বাই ষ্টেপ ফ'ল' কৰি ফ্ৰেণ্ডসকল আপোনালোকে আপোনালোকৰ নতুন লিষ্টত আপোনাৰ নাম আহিছেনে নাই আপোনালোকে চেক কৰিব পাৰে। তো ফ্ৰেণ্ডসকল আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইটো ইনফৰ্মেশ্যন লৈ আহিছিলোঁ। আশা কৰিছোঁ ফ্ৰেণ্ডসকল আজিৰ ইনফৰ্মেশ্যনটো আপোনালোকৰ নিশ্চয় ভাল লাগিছে। যদি ফ্ৰেণ্ডসকল আজিৰ ইনফৰ্মেশ্যনটো আপোনালোকৰ ভাল লাগিছে, তেনেহ'লে ফ্ৰেণ্ডসকল ভিডিঅ'টোত এটা লাইক কৰিব। আৰু ফ্ৰেণ্ডসকল ভিডিঅ'টো চাই আপোনালোকে কেনে পালে বুলি কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু ফ্ৰেণ্ডসকল যদি আপোনালোকে এতিয়ালৈকে আইজেক টেকনিকেল নামৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে ফ্ৰেণ্ডসকল
সকল সাবস্ক্রাইব কৰি লব আৰু কাখতে দুকা বেল আইকনটো প্রেছ কৰি লব যাতে ফ্রেন্ডস সকল মই যেতিয়াই এইটো চেনেলত নতুন নতুন আপডেটেড ভিডিও আপোনালোকৰ কাৰণে লৈ আহো আপোনালোকে ভিডিও বিলাক সাবলৈ পায় বা ফ্রেন্ডস সকল আপোনালোকৰ ওচৰত নোটিফিকেশন যায় সব ফ্রেন্ডস সকল আপোনালোকে চেনেলটো সাবস্ক্রাইব কৰি লব তো ফ্রেন্ডস সকল আজিলৈ আহিছো নমস্কাৰ জয় অসম বাই বাই টেক কেয়ার গাইজ।